নমস্কাৰ, আজি জুনৰ 13 তাৰিখ 2020 চনৰ। আজি আমাৰ ৱেবএক্সত গণিতৰ পাঠ হ'ব 4th পাঠ, উৎপাদক আৰু গণিতক। প্ৰস্তুতকৰ্তা কুৰবী কুঁৱৰী দাস নাথ আৰু ৰোহিণী দাস। আহকচোন আমি উপভোগ কৰোঁ পাঠটি। বিকি নাম তো কোৱা বিকি হেল্ল' নয়ন ছাৰ, ক্লাছটো ষ্টাৰ্ট কৰিব পাৰোঁনে? আৰু ৰখিব লাগিব। হেল্ল' মেডাম, ক্লাছটো ষ্টাৰ্ট কৰিব পাৰে আৰু এতিয়া? শুনিবা, তোমালোকক যেতিয়া মই কিবা কৈ থাকিম তেতিয়া তোমালোকে তোমালোকৰ যিটো মাইক আছে মাইকটো অফ কৰি থবা, আৰু যেতিয়া মই তোমালোকৰ নাম কৈ দিম, নাম ক'লে ক'ব দিম, তেতিয়া তোমালোকে মাইকটো অন কৰি পেলাই মোৰ উত্তৰটো দি দিবা, হ'বনে? হেল্ল' শুনিছানে মোৰ কথাখিনি? এনেই মাইকটো অফ কৰি থবা, আৰু মই যেতিয়া কিবা সুধিম তোমালোকক, প্ৰশ্ন কৰিম, কিবা ক'বলৈ দিম, তেতিয়া তোমালোকে মাইকটো অন কৰি পেলাই মোৰ উত্তৰটো দি দিবা, হ'ব? ঠিক আছে, এতিয়া আপুনি ষ্টাৰ্ট কৰক। ঠিক আছে,
হেল্ল' ছাৰ, হেল্ল' পইণ্ট পইণ্ট আছে কিয়? কিন্তু ৰিফ্লেকশ্যন দে হেল্ল' কিমান কিমান এক দশমিক এক দশমিক দশমিক জানা না দশমিক এক আর এক যোৱাকালি তোমালোকক কৈ দিছিলে ছাৰে আজি গণিতৰ ক্লাছ হ'ব, গণিত পাঠ চাৰি আৰু পাঠৰ নাম আছিলে গুণিতক আৰু উৎপাদক। গুণিতক আৰু উৎপাদকৰ যদি নামটো গুণিতক নামটো প্ৰথমত আছে, মই তোমালোকক প্ৰথম উৎপাদক কি উৎপাদক কেনেকৈ উলিয়াই সেই বিষয়ে অলপমান শিকাবলৈ চেষ্টা কৰিছো। তোমালোকে চোৱাচোন স্ক্ৰীণত দেখা পাইছানে, মই কিবা বস্তু অলপমান দেখাইছো, দেখিছানে? চাইছো, দেখিছো, দেখা পোৱা নাই, দেখিছো বাইদেউ। কিছা কি আছে তাত? আছে গোল ফিঙ্গাৰ, গোল ফিঙ্গাৰ আছে, হয়নে? খাই ভাল পোৱা নে ফিঙ্গাৰ? খাই ভাল পাওঁ, গোল ভাল পোৱা। গোল ফিঙ্গাৰ কেইটা আছে তোমালোকে গণি চোৱাচোন তাত। বাৰটা গল ফিংগাৰক আমি কেনেকে কেনেকে সজাব পাৰিম সেইটো চাম, চাবা হা। যদি এই বাৰটা গল ফিংগাৰক এটা এটা কৰি সজোৱা, চোৱাচোন দেখিছানে স্ক্ৰীণত এটা এটা কৰি কেনেকে সজাইছো আমি, দেখিছানে? আমি দেখিছানে পাইছা? দেখিছা, এটা এটা কৰি সজাইছো আমি ন, এটা এটা কৰি সজোৱাতে আমাৰ কেইটা ভাগ হৈছে? যোৱাৰ কাৰণে আৰু আমি পুৰণ নেওতা জানো নহয়, তোমালোকে পুৰণ নেওতা জানা, গতিকে আমি এটা এটা কৰি সজাইছো, আমাৰ ফিংগাৰ বাৰটা আছিলে, গতিকে এক সমান বাৰ, আমি বাৰটা ভাগত ভাগ কৰিছো, এটা এটা কৰি কৰিছো, গতিকে এই লাইনটো লিখি লোৱাচোন, এক পূৰণ বাৰ সমান বাৰ, এই লাইনটো লিখি লোৱা, বাৰ সমান বাৰ লিখি লৈছা? দেখা পাইছানে? পাইছো বাইদেউ, পাইছানে এতিয়া? এতিয়া গল ফিংগাৰ কেইটা দুটা দুটা কৰি দিছো, দেখিছানে? সেউজীয়া গল ফিংগাৰ দুটা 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 ভাগ হৈছে, ৰঙা দুটা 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 ভাগ হৈছে, হালধীয়া দুটা আৰু এটাত হালধীয়া এটাত ৰঙা আছে, ইয়াত কেইটা ভাগ হৈছে চোৱাচোন? হয়নে? দুটা দুটা কৰি ছয়টা ভাগ হৈছে, ইয়াক আমি নেওতাত এনেকে লিখিব পাৰো, দুই পূৰণ ছয় সমান বাৰ, কেনেকে লিখিব পাৰো? দুই পূৰণ ছয় সমান বাৰ,
খিছলা এক পূৰণ বাৰ সমান বাৰ তাৰ তলত এতিয়া লিখি দিয়া দুই পূৰণ ছয় সমান বাৰ ফটো এটা দিছো চোৱাচোন আমি এটা ভাগত কেইটা দিছো চোৱাচোন আমি লিখিম তিনি পূৰণ চাৰি সমান বাৰ হয়নে চাৰি গুণ বাৰ হয়নে লিখিছিলা এক পূৰণ দুই এক পূৰণ বাৰ সমান বাৰ দুই পূৰণ ছয় সমান বাৰ এতিয়া তিনি পূৰণ চাৰি সমান বাৰ লিখা পূৰণ চাৰি সমান বাৰ এনেকে লিখা এতিয়া নেক্সট আৰু দিছো চোৱাচোন দেখা পোৱা নাই এই যে গল ফিংগাৰ আছে গল ফিংগাৰ এটা ভাগত কেইটা কৈ দিছো চোৱাচোন ইয়াক আমি কেনেকে লিখিম গণিতীয় ভাষাত কেনেকে লিখিম চাৰি পূৰণ তিনি সমান বাৰ চাৰি এতিয়া লিখিম ষাঠি পূৰণ তিনি সমান বাৰিছা এটা ছবি দিছো চাই লোৱাচোন দুইটা ভাগত দিছো হয়নে ইয়াক গণিতীয় কেনেকে লিখিম আমি ছয় পূৰণ দুই সমান বাৰ ঠিক তলত এইটো লিখি লওঁ ছয় পূৰণ দুই সমান বাৰ যদি আমি সাতটা কৰি দিওঁ এটা ভাগত যদি সাতটা দিওঁ এটা ভাগত কেইটা ৰব কোৱাচোন এটা ৰৈ যাব হয়নে এটা ভাগত সাতটা বা চাৰিটা কৰো আমাৰ সমান হব নহয় ক'ৰবাত সজাব পাৰিম বা খাবলৈ দিব কম বেছি হব হয়তো এজনক বেছি দিব লাগিব এজনক কম আমি নিদিও সমান সমান দিওঁ এনেকে নিদিওঁ ঠিকে আছে এতিয়া নেক্সট ফটোখন চোৱা গোটেই কিতাপ এজনকে দি দিলো এজনকে দি দিছো তাহলে ৰুবিক দি দিছো আমি তাপশ্ৰী বিকি আমি গোটেই কিতাপ ফিংগাৰ এতিয়া ৰুবিক দি দিছো হয়নে ৰুবি গোটেই
আহিছে বি গটেকেটা ফিঙ্গার দি দিলো দে হয়নে গটিকে রুবিক আমি গটেকেটা ফিঙ্গার দি দিছো এজনি দিছো গটিকে রুবি 12 টা ফিঙ্গার খাইছে গটিকে 12 পি এজনি একমাত্র সোয়ালি গটিকে রুবিক আমি প্রনে সমান আর ঠিক এনেকে লিখিলো কেটা সেনেকে লিখিছে এটু লিখিলো 12 পুরনে সমান 12 মই যাক কৈছো তাৰ যাৰ নাম তাই মাতটো দিব হা প্ৰীতিস্মিতা হয় হয় প্ৰীতিস্মিতা এতিয়া যি মই লিখিব কৈছিলো প্ৰথমৰ পৰা তোমালোকক লিখিব কৈছিলো তুমি কি কি সংখ্যা পূৰণ কৰি 12 টা পাইছা মোক কৈ দিয়াচোন কি কি লিখিছা কৰি দিয়া এক পূৰণ 12 12 দুই পূৰণ 6 12 তিনি পূৰণ 4 12 4 পূৰণ 3 12 6 পূৰণ 2 12 12 পূৰণ 1 12 ইয়া সকলোৱে এনেকে লিখিছা সকলোৱে এনেকে লিখিছা ন হয় ছবিখন দিছো দেখিছা নে তোমালোকে দেখিছো এইটো 12 মান 12 এনেকে সকলোৱে দিছা নে সকলোৱে লিখিছা ন হয় হয় বেটো লিখিছা ন এতিয়া চাবা এই যে মই একৰ তলত এডাল এডাল চিন দি দিছো দেখিছা নে একৰ তলত এডাল চিন দিছো দুই তলত এডাল চিন দিছো তিনি তলত এডাল চিন দিছো চাৰি তলত দিছো ছয় তলত দিছো আৰু 12 তলত এডাল এডাল চিন দি দিছো দেখা পাইছানে মই গাৰ্জেনে কৈছো ৰ'ব হেৰি আপোনাৰ এই বোৰ্ডখন ক্লিয়াৰ দেখা পোৱা নাযায় দেখা পোৱা নাই ইনভিজিবল হৈ আছে বোৰ্ডখন হয় এতিয়া ঠিকে আছে হয় হয় ঠিকে আছে ন ইয়াত চাবা মই একৰ তলত দুই তলত তিনি তলত চাৰি তলত ছয় তলত আৰু 12 তলত এটা এটা চিন দি দিছো আজ দি দিছো দেখিছানে তোমালোকে এই যে আমি এক পূৰণ 12 সমান 12 দুই পূৰণ 6 সমান 12 তিনি পূৰণ 4 আমি গণিতীয় ভাষাত এনে কেনেকে লিখিম এক পূৰণ 12 তাৰমানে এক 12 গুণ 12 দুই 6 গুণ 12 তিনি 4 গুণ 12 চাৰি তিনি গুণ 12 ছয় দুগুণ 12 12 এক গুণ 12 আমি পূৰণ নেওঁতা তোমালোকে জানা পূৰণৰ সহায়ত আমি এইকেইটা সংখ্যা পূৰণ কৰোঁতে প্ৰত্যেকটো সংখ্যা পূৰণ কৰোঁতে আমি কি পাইছো 12 পাইছো হয়নে এই যে একৰ পৰা 12লৈকে মই তলত আজ দিয়া সংখ্যাকেইটা দেখাইছো একেইটাকে আমি যি প্ৰথম পাঠটোৰ নাম আমাৰ উৎপাদক আছিলে এই একৰ পৰা 12লৈকে সংখ্যাকেইটাক আমাৰ 12ৰ উৎপাদক বুলি কলি কব বুজি পাইছানে বুজি পাইছানে কি কৈছা বুজি পাইছানে তোমালোকে চোৱা তাৰমানে আমি যিবিলাক সংখ্যা কিছুমান সংখ্যা পূৰণ কৰিলে তাৰমানে কি পাওঁ আমি তা সংখ্যা পাওঁ যেনে চা পূৰণ কৰোঁতে 12 পাইছো দুই আৰু ছয় পূৰণ কৰোঁতে 12 পাইছো তিনি আৰু চাৰি পূৰণ কৰোঁতে 12 পালো
ওলোটা কৈ চাৰি আৰু তিনি পূৰণ কৰোঁতে বাৰ পালোঁ, ছয় আৰু দুই পূৰণ কৰোঁতে বাৰ পালোঁ, বাৰ আৰু এক পূৰণ কৰোঁতে বাৰ পালোঁ। গতিকে এই যে বাৰ পাইছোঁ, যিকেইটা সংখ্যা পূৰণ কৰি আমি বাৰ পাইছোঁ, সেই সংখ্যাকেইটাক কি ক'ব? বাৰৰ উৎপাদক বুলি ক'ব। সেই সংখ্যাটোৰ মূল সংখ্যাটো, আমাৰ মূল সংখ্যাটো বাৰ আছিলে, আমি গোটেইকেইটা সংখ্যা পূৰণ কৰোঁতে বাৰ পাইছোঁ। গতিকে যিকেইটা সংখ্যা পূৰণ কৰোঁতে আমি বাৰ পাইছোঁ, সেইকেইটা হৈছে আমাৰ বাৰৰ উৎপাদক। উৎপাদক বুজি পাইছা ন? উৎপাদকনো কি আমাক যদি সংজ্ঞা আকাৰে দিয়ে, তোমালোকৰ কিতাপত আছে চাবা, 49 পেজত চোৱাচোন, 49 পেজত 49 বলতে আমি কি বুজো চাওঁচোন, হা তাত দিয়া আছে নেকি পাইছা? তাত দিছে, কোন এটা সংখ্যাক যিবিলাক সংখ্যাৰ পূৰণফল হিচাপে প্ৰকাশ কৰিব পাৰি সেই সংখ্যাটোক মূল সংখ্যাটোৰ উৎপাদক বুলি কোৱা হয়। যে কোন এটা সংখ্যা মানে সেই সংখ্যাটো হৈছে আমাৰ বাৰ, যিবিলাক সংখ্যাৰ পূৰণফল মানে দুই ছয় তিনি চাৰি এইবিলাক সংখ্যাৰ পূৰণফল হিচাপে আমি তাক প্ৰকাশ কৰিব পাৰিছোঁ মূল সংখ্যাটোৰ উৎপাদক। সেইকাৰণে দুই চাৰি এইবিলাকক কি বুলি কয়? আমাৰ বাৰৰ উৎপাদক বুলি কয়। বুজি পাইছানে উৎপাদকটো? পাইছা? যদি বুজি পাইছা মই এতিয়া উৎপাদকৰ বৃক্ষ শিকাম তোমালোকক। গছ, তোমালোকে গছ জানা নহয়, বৃক্ষ মানে গছ, গছ জানা তোমালোকে ন? বৃক্ষ মানে গছ জানা নহয়, এই গছ, গছৰ ঠাল ঠেঙুলি থাকে, থাকেনে থাকে ঠাল থাকেনে ডালবিলাক? পিকচাৰ দিয়া নাই ৰবা, তোমালোকক পিকচাৰ মই দিয়া নাই, দি আছো। চাবা, আমি যে উৎপাদক বৃক্ষ বা গছ বনাম, গছৰ ঠাইখিনি কেনে কৰে দেখা যোৱা নাই, মই কৈ আছো তোমালোকে চাই লোৱা। কি লিখিছো কোৱাচোন? ন লিখিছো, মানে নৰ যদি দুটা ডাল দি দিওঁ, এনেকে দুটা ডাল দিলো, দুটা দেখিছানে? এই পুৰণিটা জানা নহয় তোমালোকে, এই যে আমাৰ ন সংখ্যাটো আছে, কি সংখ্যা পূৰণ কৰিলে ন পাম কোৱাচোন? লোৱাচোন বহীত ন, ই তিনি গুণ ন, এইটো আমাৰ নৰ উৎপাদক বৃক্ষ সাজিছো আমি। আমি বাৰৰ উৎপাদক বৃক্ষ সাজিম, তোমালোকক কৰিব দিম। আগতে আৰু এটা সংখ্যা লৈছো আমি, উলিয়াইছো এই মাত্ৰ, এতিয়া বাৰৰ আমি কি কৰিম? উৎপাদক বৃক্ষ বনাম। চাবা কেনেকে বনাম, প্ৰথম পাইছিলো এক পূৰণ বাৰ সমান বাৰ, হয়নে? আমি একটো নিলিখো, একটো কিয় নিলিখো জানানে? একটো আমাৰ প্ৰত্যেক সংখ্যাৰে উৎপাদক এক হয়, এক চবতে লগত পূৰণ কৰিব পাৰি, সেইকাৰণে আমি একটো নিলিখো। দুই দি যিহেতু বাৰক যায়, আমি আগতে পাইছো দুই ছয় গুণ বাৰ, দুই ছয় গুণ তিনি চাৰি গুণ তিনি চাৰি গুণ বাৰ, দুই ছয় গুণ বাৰ, দুই ছয় গুণ বাৰ, হয়নে? এতিয়া দুইটো দুইটোক আৰু ভাগ কৰিব নোৱাৰো, কাৰণ দুই এক গুণ দুই এক পাইছো, গতিকে দুইটোক আমি ভাগ নকৰো, ছয়টোক কৰিব পাৰিম। ছয়টোক ভাগ কৰাচোন কি হয়? দুই তিনি গুণ ছয় গুণ
Egun soy hoy. Egun soy tham uluta koi poyle hol. Dui tini gun soy ba tindu gun soy. Etu baror utpadok brikha hol. Dekhi sane? Hoy. Baror utpadok brikha. Aru edal haji uparu. Etu eta hol. Dui soy gun baro. Etu eta utpadok hol. Hane dui soy gun baro. Aru soy kami bhag korisu dui tini gun soy. Kintu ami tu jano. Sari tini guno baro hoy. Hane? এটা 3.5 গুণ যেটা 12 হব তেতিয়া আমি কি করিম নি সারি সারি আৰু ভিডিও জানি সারি 3 গুণ 12 আমি সারি আৰু দুটা ঠাল দি দিলু লিদিছ দে কান কিমান গুণ সারি কান কিমান গুণ সারি Sari, tini kami bhag nokoru kiyo janane tini ek gun tini mu agoto koisu ek mane ki hoy prottekto sankhare ek utpadok hoy hekane ami ek pale nokoru tini ta ami ek paisu tini ek gun tini gotike ek tu ami nokoru dui dugun sar ei tu 12 r ami utpadok brikkho ar eta hajalo duta balune 12 r utpadok brikkho hoy tumaloke kintu রট করিবা করি পেলাই মোর WhatsApp নাম্বারটো তোমালোকৰ ছাৰৰ বা বাইদেউটোৰ লৈ লবা আৰু মোক পঠাই দিবা মোক দেখুৱাব লাগিব তিয়া খৌট পাটক বুজি পাইছা পাটক বুজি পালা বৃক্ষৌট পাটক বুজি পালা হয় তলে সাবা আমি তোৰ কিতাপত সাবা 51 পেজ উলিয়াছোন 51 Baro kiman gun sentris hobo heitu dia nai aur dise aru 6 dise amak khali thai puron je kore heneke dise amak mane thai puron dore dise ektu swasuni ba kisane onomai sen loge kisane je re man loge Hari puron no, aku soy puron soy. Itu soy puron soy. Boleh gitu. Tuh jodi buzi paisa, tuh malah ke nize kori bo para pariba. Harus jodi buda buzak olop man kokoja lagi ya se, tuh malah ke skin shot mariloa. Kori bo pariba. Mariloa, je korar humet sabo pariba, mili sene nai. কি আছে জায়গা
তার পিছত সাবা আৰু এটা আমাৰ উৎপাদক চকৰি আছে আছিল উৎপাদক চকৰি আছে হয়নে হেইটো তোমালকে ঘৰত কৰিবা কৰি পেলাই মোৰ WhatsAppত পঠাই দিবা মই সাম আৰু ঠিক ঠিক যে দুটা আছে নিজে চেষ্টা কৰা 30 আৰু উৎপাদক বৃক্ষ হাজা 30 আৰু 48 ৰ উৎপাদক বৃক্ষ হাজা তোমালকে কৰিবা কৰি পেলাই মোক WhatsAppত পঠাই দিবা হবনে সো উৎপাদক চকৰি এটা মই তোমালোকক কৰা উৎপাদক চকৰি দি দিছো এটো তোমালোকে স্ক্রিনশট মারা যেতিয়া নিজে কৰিবা নিজে কৰাৰ পিছত মিলে নে নিমিলে মোৰ লগত এনেকে কৰি চাবা দ্বিতীয়তে 80 উৎপাদক চকৰি তোমালোকে ঘৰত নিজে কৰিবা কৰি পেলাই মোৰ WhatsAppত পঠা আৰু তাৰ ওপৰত যে আছে নিজে চেষ্টা কৰা 51 পেজৰ একদম ওপৰত বৃক্ষ আমি হাজিলো নহয় বৃক্ষ উৎপাদক হে বৃক্ষ উৎপাদক 30 ৰ বৃক্ষ উৎপাদক আৰু 48 ৰ বৃক্ষ উৎপাদক এই দুটা তোমালোকে কৰি পেলাই মোক WhatsAppত পঠাই দিবা হ'ব বাইদ আপোনাৰ নম্বৰটো দিয়কচোন মই নম্বৰটো দিম ৰবা ৰবা বাইদৰ তাত আছে যদি তোমালোকৰ লগত আছে তথাপি মই দি দিম বা আৰু কম্পন বুজি পাইছানে হয় কম্পন পাইছানে যদি পাইছা ধুনীয়া কৰি উৎপাদক খিনি উলিয়াই বৃক্ষ উৎপাদক সাজি চকৰিটো কৰি মোক দি দিবা আৰু ইয়াৰ পিছত তোমাৰ লগত আছিলে ঘূনিটক হয়নে ঘূনিটক আছে ন ঘূনিটক যিখিনি আছে এই ঘূনিটক খিনি তোমালোকক আৰু এগৰাকী বাইদেউ আছে মোৰ লগত বাইদেউগৰাকী কৰিনাথ দাস বাইদেউ কৰিনাথ দাস বাইদেৱে ঘূনিটক কেনেকে উলিয়াই সেইখিনি তোমালোকক দি দিব মই অনুৰোধ কৰিছো বাইদেউ আপুনি ইয়াৰ পিছৰখিনি আগবঢ়াই লৈ যাব ধন্যবাদ কিবা যদি হেল্ল' হেল্ল' শুভ সন্ধিয়া মৰমৰ ছাত্ৰ ছাত্ৰীসকল মৰম লবা দেই আটাইয়ে আজি তোমালোকক অলপ আগতে বাইদেউটো শিকালে ন উৎপাদকৰ বিষয়ে ভালেখিনি শিকালে তোমালোকে বুজিটো পাইছা ন আজি মই তোমালোকক গণিতকৰ বিষয়ে শিকাম এতিয়া হয়নে এতিয়া গণিতকনো কি ন জানিব মন যায় ন এতিয়া তাৰ আগতে এটা মই তোমালোকক হেৰি দেখাম হা চাবা দেই তোমালোকে খেল খেলি ভাল পোৱা নে নাই তোমালোকে খেল খেলি ভাল পোৱা নে অঁ ন আমি এটাই খেল খেলি ভাল পাওঁ তোমালোকৰে দুজনী বান্ধৱী এজনীৰ নাম আছিলে চুইটি আৰু আনজনীৰ নাম আছিলে বিউটি হয়নে তেওঁলোক দুজনীয়ে কি খেলিলে এদিন জপিয়া খেলা নে তোমালোকে জপিয়া খেল খেলা নে নাই তেওঁলোক দুজনীয়েও কি খেলিলে এদিন জপিয়া খেল খেলিলে হয়নে চাবা দেই মই বনাই লৈছো চোৱাচোন তেওঁলোকে কেনেকে খেলিছিলে চাবা দেই এইজনী চুইটি দেখিছানে চুইটি দেখিছা চাবা দেই তোমালোকে প্ৰথমতে চাই লোৱা হা কেনেকে খেলে তেওঁলোকে চুইটিয়ে খেলিছে চোৱা চুইটিয়ে ক'ত আছে এটা ঘৰতে চোৱাচোন কি কোনটো ঘৰত আছে চোৱা সংখ্যা এটা আছে নে লিখা তলত সংখ্যা এটা লিখা আছে ন কি কৈছা দেখা নাই এইবাৰ দেখিছানে দেখিছা এইবাৰ দেখা পোৱা নাই এইবাৰ দেখিছানে এইজনীৰ নাম কি জানানে দেখা নাই দেখিছা হেল্ল'
ছাত্র ছাত্রী অকল তোমালকে তোমালকে মাইকটো অফ কৰি লোৱা এতিয়া বাইদেউ অকল কৈ থাকিব মানে বাইদেউ তেতিয়া হে বাইদেউ তোমালোকে তোমালকে দেখি থাকিবা তোমালকে কথা নকবা একদম মাইকটো অফ কৰি লবা সকলোৱে সোয়া এই জনি আমাৰ সুইতি ন সুইতিয়ে কি কৰিলে জানা এই যে দুই নম্বৰ ঘৰটো দেখিছা এই ঘৰটোৰ পৰা তাই জুপিয়ালে কেনেকে জুপিয়ালে এঘৰ এৰি এঘৰ অৰ্থাৎ এটা ঢাপৰ পৰা আন এটা ঢাপলৈ তাই জপিয়ালে প্ৰথমতে তাই ক'ত জপিয়ালে দুইৰ পৰা জপিয়ালে চাৰিলৈ জপিয়ালে চাৰিৰ পৰা জপিয়ালে ছয় পালে এঢাপ এৰি এৰি তাৰ পাছত কি কৰিলে ছয়ৰ পৰা আঠলৈ গ'ল আঠৰ পিছত দহ পালে দহৰ পিছত বাৰ পালে বাৰৰ পাছত ষোল্ল পালে হয়নে ছাত্ৰ ছাত্ৰীসকল এতিয়া কোৱা ন তাই কি কৰিলে এতিয়া চাবা দেই তোমালোকে সুইতিয়ে কি কৰিলে তাই এঢাপ এৰি এৰিয়ে তোমালোকে খেল খেলা নাই এই খেল খেলা নে নাই জপিওৱা খেলটো আমি খেলো ন আমি কি কৰো এটা ঢাপৰ পৰা আন এটা ঢাপলৈ জপিয়াও ন এই সুইতিয়ে কৰিলে কি যে তাই এঘৰ এটা ঢাপ এৰি এৰি তাই কি কৰিলে জপিয়ালে হয়নে জপিয়াওতে আমি কি পাই গলো প্ৰথমতে পালো তাই ক'ৰ পৰা ষ্টাৰ্ট কৰিছিলে দুইৰ পৰা ষ্টাৰ্ট কৰিছিলে হয়নে দুইৰ পৰা জপিওৱাৰ লগে লগে কি পাই গল এঘৰ এৰিলে চাৰি পালে হয়নে ঠিক আছে ঠিক তেনেদৰে এইবাৰ কাৰ পালা হল জানা এইবাৰ আহি গল আমাৰ বিউটি বিউটি কলে ময়ো জপিয়াম হয়নে এইবাৰ বিউটিয়ে কলে কি যে ময়ো জপিয়াম তো এইবাৰ চোৱা এইবাৰ চুইতিয়ে কি কৰিলে তাই প্ৰথমতে চোৱা তিনিৰ পৰা জপিয়ালে তাই তাইও কৰিলে কি যে এডাপ এৰি এৰি জপিয়ালে আহিছে অ তিনিৰ পৰা জপিয়ালে তাই এঢাপ এৰি জপিয়ালে ছয় পালে হা কি কৈছা হেল্ল' নেটৱৰ্ক প্ৰব্লেম নেকি চোৱাচোন এয়া চোৱা তাই কি জপিয়ালে তিনিৰ পৰা ছয় জপিয়ালে ছয়ৰ পৰা কি জপিয়ালে চোৱা ছয়ৰ পৰা কি জপিয়ালে ন পালে নৰ পিছত কি জপিয়ালে এঘাৰ পালে বাৰ পালে বাৰৰ পিছত পোন্ধৰ পালে হয়নে এতিয়া মই তোমালোকক কৈছো শুনা যে কি আমি যেতিয়া এই জপিয়া জপিয়া খেল খেলো ন তেতিয়া কি কৰো আমি এটা এটা ধাপ এৰি খেলো হয়নে নহয় চোৱাচোন তোমালোকৰ তোমালোকে এটা কাম কৰা হা তোমালোকে তোমালোকৰ পাঠ্যপুথিখন উলিয়াই লোৱা হ'ব তোমালোকে পাঠ্যপুথিখন উলিয়াই লোৱা শুনিছা ছাত্ৰ ছাত্ৰীসকল হেল্ল' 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 কোৱা শুনি আছানে তোমালোকে কি পাঠ্যপুথিখন উলিয়াই লোৱা পাঠ্যপুথিখন উলিয়াই লৈ তোমালোকে চাই লোৱা চাবা দেই মনোযোগেৰে চাই যাবা মই তোমালোকক এইকেইটা লিখিব দিম কিন্তু
সুইটি সোয়া সুইটি কই কি ঘরত আছে দুই নাম্বার ন দুই নাম্বার পড়া তাই এটা ধা বেরি কো জপিয়ালে কি পালে সারি পালে হয় না তার পাছত কি পালে সারি পিছত কি পালে ছয় গুড চৈধ্য বলে ন এতিয়া চোৱা তাৰপিছত এইবাৰ বিউটি বিউটিয়ে কৈছিলে তাইও খেলিব ন বিউটিয়ে চোৱা বিউটিয়ে এইবাৰ কত জপিয়ালে বিউটিয়ে প্ৰথমতে কোনটো ঘৰত আছে এক নম্বৰ ঘৰত আছে ন কৰ পৰা জপিয়ালে কত জপিয়ালে এধাবেৰি জপিয়ালে কি পালে নম্বৰ ইয়ে ছয়ৰ পিছত কি পালে নৰ পিছত পালে বাৰ পিছত এতিয়া চোৱা দেই এতিয়া আমি সংখ্যাবিলাক এবাৰ লিখি ল'ম হা প্ৰথমতে চোৱা তোমালোকে বহীটো উলিয়াই লোৱা উলিয়াই লৈছা নে তোমালোকে এটা কাম কৰা হা তোমালোকে ধুনীয়াকে তোমালোকৰ বান্ধৱী সুইটিৰ নামটো লিখি লোৱা সুইটি বুলি লিখি লোৱাচোন সুইটি নামটো লিখিছা লিখিছানে সুইটিৰ নামটো লিখিছা বঢ়িয়া এতিয়া সুইটিয়েনো কি কি ঘৰ পাইছিলে বা সংখ্যাবিলাক লিখি যোৱাচোন কি কি পাইছিলে মাজত কমা দি যাবা হা প্ৰথমতে কি আছিলে দুই আছিলে কমা দিয়া তাৰপিছত চাৰি আছিলে এনেকে কমা দি দি তাই কি কি পাইছিলে সংখ্যা এটা লিখি লোৱা হব লিখাচোন দুই চাৰি ছয় সাত দহ বাৰ চৈধ্য হয়নে চুইটিয়ে পাইছিলে এইকেইটা ঘৰ বঢ়িয়া হৈছেনে হৈছে বঢ়িয়া এইবাৰ বিউটি বেয়া পাব নহয় এইবাৰ বিউটি নামটো লিখা লিখিছো লিখিছানে বিউটি বঢ়িয়া এইবাৰ বিউটি বিউটি লিখা তিনি লিখা আমি একটো নিলিখাৰ কাৰণ পিছত কম হা প্ৰথমে তিনি লিখা লিখিছা তাৰপিছত এটা বেৰিলে কি হব তিনি ছয় ন বাৰ তোমালোকে যিমান দীঘল দীঘল ৰাস্তা গৈছিলে ইমান দীঘল আমি লিখিব পাৰিম হয়নে কিন্তু আমি ইমান দীঘললৈ নাযাওঁ এতিয়া আজি আমি চুটিতে শিকিলো শিকি লওঁ ন হ'ল ন লিখা হৈছেনে হৈছে গুড এতিয়া তোমালোকে ভালদৰে মন কৰা দেই ইয়াতে আমি চাবা দেই চুইটিয়ে আমি কি কি পাইছিলো চুইটিয়ে কি কি ঘৰ জপিয়াইছিলে কি কি জপিয়াইছিলে মনোযোগেৰে শুনা এতিয়া আমি কি পালো এধাপে দুই পালে চাৰি পালে ছয় পালে আঠ পালে দহ পালে এনেকে আৰু বহুত পাই যাব হয়নে এতিয়া তাৰ মানে কি জানা এই যে দুই চাৰি ছয় এতিয়া তোমালোকেতো মই জানো তোমালোকেতো পুৰণীয়তা জানাই হয়নে হয়নে নহয় তোমালোকে পুৰণীয়তা আগতে পাই আহিছা ন গতিকে এতিয়া চোৱা যে এতিয়া আমি দুই চাৰি ছয় আঠ এইবিলাক মানে কি বুজি পালো যে তোমালোক আগতে এবাৰ পুৰণীয়তা মাতি দিয়াচোন দুইৰ ভাগটো মই শুনো এবাৰ কেনেকে মাতা এজনে মাতি দিয়াচোন কোনোবা এজনে অলপ
তার মানে কি জানানে দুই এক গুণ দুই এক গুণ দুই এই গুণ হবে যে কইছো যে আমি এই গুণ মানে কি জানানে গুণ মানে হইছে গুণিতক আইছানে বুঝি আমি যে কলু যে দুই এক গুণ দুই এই দুই এক গুণ মানে যে শব্দটো কইছো যে আমি এই গুণ শব্দটো মানে কি গুণ মানে হইছে গুণিতক বঢ়িয়া এতিয়া তাৰমানে কি আমি তিনি তিনি এইটো কেনেকে মাতিম আমি তিনি নিয়তে শুনো তিনিৰ ভাগটো কেনেকে কমিম আমি যে তিনি এক গুণ তিনি তিনি গুণ নহয় চাম আমি এতিয়া কি বুজি পালা চাৰি আৰু পাঁচৰ সাধাৰণ গুণিতকবোৰৰ ভিতৰত আটাইতকৈ সৰু গুণিতকটো কি হব তাৰমানে আমি কি পাই যাম যে চাৰি আৰু পাঁচক পূৰণ কৰিলে কি কি পাম আমি এই লিখি যাম ন লিখি যোৱাৰ পিছত যেতিয়া আমি প্ৰথম সংখ্যাটো যিটো পাম আমি প্ৰথম এইটো কি পাম মই বাৰু তোমালোকক কৈ দিছো প্ৰথমটো আমি কি পাম বিশ পাম হয়নে আৰু বিশটোৱে আটাইতকৈ সৰু গুণিত হব হব এতিয়া চোৱা এতিয়া তোমালোকক মই এটাহে কম হা তোমালোকে এইটো কিন্তু সেইটো কৰি থবা মই যেতিয়া আমাৰ দ্বিতীয় ক্লাছত লগ পাম তোমালোকক পাম নহয় তেতিয়া তোমালোকক মই এই প্ৰশ্নটো কিন্তু মই তোমালোকক প্ৰথমে সুধিম হব তোমালোকে প্ৰশ্নটো উত্তৰটো উলিয়াই থৈ দিবা মই তোমালোকক সুধিম হবনে হব আৰু ক্লাছত কালি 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 নহয় মই ন খেলপথাৰত খেলি আছে হয়নে তেওঁলোকে খেলপথাৰখনৰ চাৰিওফালে দৌৰিব দুইজনে টিংকু আৰু টিংকুৱে কি কৰিব টিংকুৱে তোমাৰ কি পাব এটা নিৰ্দিষ্ট স্থান পাওঁতে টিংকুক কি লাগিব 8 মিনিট লাগিব আৰু ৰিংকুক লাগিব 12 মিনিট হয়নে টিংকুৱে যেতিয়া সম্পূৰ্ণ এপাক পাব টিংকু যেতিয়া পোৱাৰ লগে লগে হুইচেল বাজিব হয়নে ৰিংকুৱে যেতিয়া এপাক পাব তাৰ কি বাজিব তাৰ কি বাজিব এটা বেল বাজিব হয়নে এতিয়া দৌৰ আৰম্ভ কৰিলে কিমান মিনিট পাছত হুইচেল আৰু বেল দুয়োটাই লাগি বাজিব সেইটো তোমালোকে মোক পিছত অহা ক্লাছত এই প্ৰশ্নটো সুধিম হা এই প্ৰশ্নটো তোমালোকলৈ এৰিলো মই আজি হব কালি নহয় মই ন কালি নহয় তোমালোকক জনাই দিম ন আমি গম পাম জনাই দিম এতিয়া চোৱা এতিয়া চোৱা লাষ্টত শেষলৈকে আহা শেষলৈকে আহা এতিয়া উৎপাদক আৰু গুণিতক এতিয়া অলপ বাইদেউ প্ৰথমতে শিকাইছিল ন উৎপাদকৰ বিষয়ে শিকালে তোমালোকে বুজি পাইছা গুণিতকৰ বিষয়ে বুজি পালানে অলপ অলপ বুজিছানে গুণিতক হব চোৱা এতিয়া উৎপাদক আৰু গুণিতকৰ মাজত সম্পৰ্কটো চাওঁ এবাৰ চোৱা উৎপাদক আৰু গুণিতক চোৱা যে আমি কি পাইছিলো যে তোমালোকৰ 1, 2, 3, 4, 6 ইকো হৈ আছে ন ইকো হৈ আছে কথাখিনি ন দুবাৰ দুবাৰ আহি আছে
হয় দুবা দুবা শুনি আছো হেল্ল' হেল্ল' ছাৰ তোমাৰ নিজৰ নিজৰ মাইক অফ কৰা নহলে হাল্লাবিলা শুনি থাকিবা ইকো হৈ আছে তাৰ কাৰণে তোমালোকে সবৰে মাইক অন আছে ইমান মাইক অন থাকিলে কথাবোৰ ভালকে নুশুনি পায় সদায় মনত ৰাখিবা যেতিয়া ছাৰ বা বাইদেউ কথা কৈ আছে কোনেও মাইক অন কৰি নাৰাখিবা মই প্ৰসেনজিৎ শৰ্মা ছাৰক আৰু এবাৰ ৰিকুৱেষ্ট কৰিম সকলোকে মিছ কৰি দিবলে আৰু বাইদেউক অনুৰোধ কৰিম কষ্ট সামৰিবলৈ কাৰণ সময় গণিতকৰ বিষয়ে আৰু এটা কব লাগিছে যে আমি এটা গম পাইছিলো যে উৎপাদকৰ আন এটা নাম গুণনীয়ক আছিলে আৰু এই সংখ্যাটো সকলো সংখ্যাৰ উৎপাদক হয় আৰু প্ৰতিটো সংখ্যাই নিজেই নিজৰ উৎপাদক হয়নে এটা সংখ্যা অসংখ্য গুণিতক থাকে আমি যেনেকে জপিয়াকেলটো পাইছিলো ঠিক তেনেদৰে আমি অসংখ্য আমি সেই পাম ন আৰু এটা সংখ্যা নিজেই নিজৰ আটাইতকৈ ডাঙৰ উৎপাদক আৰু নিজেই নিজৰ সৰু গুণিতক মনত ৰাখিবা দেই ঠিক আছে বাৰু মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি আজি আমাৰ গুণিতক আৰু উৎপাদক নিশ্চিত হোৱা নাই কাইলৈ নিশ্চিত হ'ব সকলোখিনি ক্লাছ আৰু হোৱাটছএপৰ জৰিয়তে ছাৰ বাইদেউসকলৰ জৰিয়তে কাইলৈৰ ভিতৰত তোমালোকক জনাই দিয়া হ'ব ঠিক আছে বাইদেউ আগৰ বাইদেউটোৰ ফোন নম্বৰটো লাগিছিল দেখিছানে আপোনাৰ নামটো কি ৰোহিণী নাথ তোমালোকে অংক কেইটা কৰি হোৱাটছএপত দি দিবা হা হেল্ল' বাইদেউ হেল্ল' আপোনাৰ নামটো কি হেল্ল' কোনোবা ষ্টুডেণ্ট কি আছে নেকি বাইদেউ হায়াতালি ক'লো দুজনৰ ক্লাছ ভাল হৈছে তাতে নাথ বাইদেউৰ হেৰি আমাৰ ৰোহিণী নাথ বাইদেউৰ ক্লাছ মই ডিটেইলছ নাপালো তাৰমানে অলপ দেৰিকে মই জইন হ'ব লগা হ'ল তো কুঁৱৰী বাইদেউৰ ক্লাছ আচলতে এনেকুৱা লাগিছে তন্ময় হৈ শুনিলো আৰু চালো আপোনাৰ ৰেডিঅ'ৰ ক্লাছৰ দৰে হৈছে দেই বাইদেউ একদম ৰেডিঅ'ৰ ক্লাছৰ দৰে হৈছে আৰু ষ্টুডেণ্টে যেনেকে সঁহাৰি জনাইছে ন আপোনাক বা নাথ বাইদেউৰো আমাৰ ৰোহিণী নাথ বাইদেউৰো অলপমান হেৰি পাইছো তো বহুত ভাল হৈছে আপোনালোক দুয়োৰে ক্লাছ আপোনাক মানে পাৰ্মানেণ্ট হ'ল আৰু মেথমেটিক্সৰ কাৰণে ধন্যবাদ জনাইছো আজি আমি আমাৰ সময় বহুত হেৰি হ'ল আজি আমি গুণিতক আৰু উৎপাদক সম্পৰ্কে আলোচনা কৰিলোঁ আলোচনাত ৰৈ যোৱা বিষয়বোৰ আঙুলিয়াই দি নতুনকৈ
আমাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকলে নতুনকৈ ইয়াত কিবা সংযোজন ঘটাই শিশুসকলক মনোগ্ৰাহী আৰু বোধগম্য হোৱা কিছু নতুন তথ্য আশা কৰিলো। শ্ৰদ্ধাৰ শিক্ষাগুৰুসকলে যাতে ইয়াত আৰু কোনো ধৰণৰ কিবা ধৰণৰ অভিমত দিয়ে যাতে আমাৰ পাঠ সম্পৰ্কত। তো আজিলৈ ধন্যবাদ, তোমালোকলৈ পুনৰ ধন্যবাদ জনাই আৰু মৰম জনাই আজিলৈ আহিছো দেই। পুনৰ লগ পাম, পুনৰ লগ। শুভৰাত্ৰি, শুভৰাত্ৰি, ধন্যবাদ, বাই বাই, বাই বাই, বাই বাই বাইদেউ, বাই বাই, বাই বাইদেউ, বাইদেউ আপোনাৰ নম্বৰটো দিয়কচোন। মোৰ নামটো লিখি লোৱা, নম্বৰটো লিখি লোৱা, 848 মই কৈ আছো হা, 8481 পিছত কি 651 হব দে, মই আগৰ আগন্তুক পাঠত পাঠবোৰ যেতিয়া তোমালোকক দিম তেতিয়া মই নাম্বাৰ দি দিম হা তোমালোকক। মোৰ নাম কুঁৱৰী, কুঁৱৰী দাস নাথ, বাইদেউ দুগৰাকীক ধন্যবাদ জনালো আৰু সকলো পাৰ্টিচিপেণ্টকে ধন্যবাদ জনালো। আজি ক্লাছটো ইমানতে সামৰিব ওলাইছো, আকৌ অহা সোমবাৰে আমি লগ, আকৌ নতুন ছাবজেক্ট কিবা মানে যিটো আমাৰ ক্লাছ হ'ব সেইটো সকলো ছাত্ৰ ছাত্ৰীকে জনাই দিয়া হ'ব। তো আজিলৈকে মিটিংখন ইয়াতে সামৰণি মাৰিছো, ধন্যবাদ।